ৰাতিপুৱাই ভাজি ভাত কেইটামান লৈ খাবলৈ লৈছোঁ, যিহেতুকে এতিয়া যাবগৈ লাগিব দোকান আছে, দোকানে ভাজি ভাত আকৌ কেইটামান খাই লৈছোঁ। আৰু এইফালে জানমণি ধুনীয়াকৈ বনাই দিলে আৰু, এতিয়া ধুনীয়াকৈ খাই বৈ লৈ যামগৈ দোকান, আকৌ আপোনালোকক গৈ লগ পামগৈ ক'ত, দোকানত। নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ। যিহেতুকে মই এতিয়া বৰ্তমান মানে এইফালে ভাজি ভাত খাব লৈছোঁ, ভাত কেইটামান খাই বৈ লাহেকৈ যামগৈ দোকান, সকলোকে লগ পাম আজি দিনযোৰা কাৰ্যসূচীৰে এটি ভিডিঅ'ৰে। ব'লক তেতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাইনেলি বন্ধুসকল, ভাত পানী খাই বৈ আজৰি হৈ গ'লোঁ। এতিয়া লাহেকৈ লৈ ল'লোঁ তামোল এখন, কাৰণ যিহেতুকে গাঁৱলীয়া মানুহ জানেই আৰু এখন তামোল নাখালে ভাল নালাগে, সেইটো কাৰণে তামোলখন লৈ ল'লোঁ। চূণ আৰু চাধাৰে খুব ধুনীয়াকৈ তামোলখন লৈ ল'লোঁ। এতিয়া লাহেকৈ তামোলখন খাই বৈ লাহেকৈ যামগৈ দোকান, যিহেতুকে মোৰ চাবিটো সদায় ইয়াতে ওলমি থাকে। আৰু এতিয়া যামগৈ দোকান, আৰু এইফালে মোৰ বাচন্তি ইয়াতে থাকিব, আৰু মই বাচন্তি নিম বাইচাইকেল, যিহেতুকে স্বাস্থ্যৰ কাৰণেও ভাল, তেলো ভৰাব নালাগে, খৰচ নাই, পঞ্চাৰ হ'লে বাট অকণমান ঠেলিবলৈ সুবিধাও হয়, সেইটো কাৰণে লৈ ল'লোঁ BSA বাইচাইকেলখন। আৰু এতিয়া এই বাচন্তি ভিতৰতে থাকিব, লাহেকৈ ব'লক ওলাই যাওঁ আৰু, নহয় জানো কামলৈ বন্ধুসকল, দোকানলৈ। দোকান যাবলৈ ওলাওঁতে আহিলে নহয় আমাৰ এজনী চুকুলিজনী, চুকুলিজনী চুমা এটা নোখোৱাকৈ মই একদম যাবই নোৱাৰোঁ নহয়। তাৰ চুমা এটা খাই দিওঁ, মোক চুমা নাখাই দে, মোক চুমা নাখাই দে, চিপ্ছ আনিব, চিপ্ছ নানো আকৌ, কি পিন্ধি যাওঁ, গামোচা চাব চাব, গামোচা পিন্ধি যাওঁ চাব, এখন চাদৰ মানে তই কি খাইছ, বুট খাইছ, বুটো খাইছ, চাওঁ চা খাইছ, মোক চুমা এটা খাই দে, মোক চুমা এটা খাই দে, দেখিবি মোক চুমা এটা খাই দে আকৌ, আৰু গৰু এৰিলো মানে একদম হেৰি গোহালিতে, যিহেতুকে আজি গাখীৰ নোলালে থাকে ন, ৰাতিপুৱা শুই উঠি ভয় খাই গৈছিলোঁ বন্ধুসকল পোৱালিটো নাই বুলি, পোৱালিটো একদম গৈ পালে তাঁতৰ শালিত গৈ ধুনীয়াকৈ শুই আছেগৈ, এতিয়া একদম বিন্দাছ খাই আছে, ভিডিঅ'ত লাগি থাকক। পাতি চাইকেলখন লৈ পেলাই ওলাই গ'লোঁ লাহে লাহে দোকানলৈ, যিহেতুকে আমাৰ গাঁৱৰ ৰাস্তাটো চাওক, আৰু এয়াই হ'ল আমাৰ গাঁৱৰ বৰ নামঘৰ ভাৱ, যিহেতুকে সম্পূৰ্ণকৈ দেখাব নোৱাৰিলোঁ বন্ধুসকল, যিহেতুকে মই আহি আছোঁ এতিয়া বৰ্তমান কামৰ জেগালৈ, এয়াই হ'ল আমাৰ গাঁওখন। লাহে লাহে ইমান সুন্দৰ এটা সেউজীয়া পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ, আৰু বহুতে হয়তো মোক ভাবে, বন্ধুসকল মই আপোনালোকক কৈ দিওঁ চাওক, যিহেতুকে মোৰ প্ৰথম কামটো হ'ল দোকান, কাৰণ মই যিহেতুকে নাপিত কৰোঁ, সেইটো কাৰণে মই এতিয়া বৰ্তমান মোৰ নিজৰ দোকানলৈ আহি আছোঁ, আৰু বিশেষকৈ এয়া পালোহি লাহলীয়াল পথছোৱা, যিহেতুকে এতিয়া মই ইয়াৰ অভিমুখে দোকান, যিহেতুকে মোৰ পাঁচআলিত আছে সামূহিক উন্নয়ন কেন্দ্ৰৰ কাষত, সেয়েহে বন্ধুসকল ভিডিঅ' মই বনাওঁ মাত্ৰ মোৰ ফূৰ্তিৰ কাৰণে, কাৰণ আপোনালোকক অকণমান মনোৰঞ্জন দিব চেষ্টা কৰোঁ, তাকো হাত আহি আপোনালোকে কি পায় নাপায় মই নাজানো, হয়তো বহু কাণ্ড প্ৰকাণ্ড গাড়ী গৈ আছে এইফালে, মই ইনকাম কৰি ঘৰখন চলিবলৈ চেষ্টা বনাই আছে ধুনীয়াকৈ এইফালে, এইটোৱে হ'ল মাজুলীৰ প্ৰথম কামটো হ'ল সংযোগী পথ, যিহেতুকে এতিয়া মই গৈ আছোঁ বিদুৰীয়া অভিমুখে, দুটাৰি কাটি আজি 22 বছৰে ঘৰখন চলি আছোঁ, মাত্ৰ মই ছশ কাৰণ হ'ল, কাৰণ আম্বানীয়ে দিনক দিনে ৰিচাৰ্জৰ দাম বঢ়াই গৈ আছে, মই আম্বানীক ধনী হ'বলৈ নিদিওঁ, সেইটো কাৰণে এয়া চাওক পেডেল মাৰি মাৰি গৈ আছোঁ, পেডেল মাৰি মাৰি কৰ্মস্থানলৈ, আৰু খুব সোনকালে কৰ্মস্থান পামগৈ, আৰু এয়া চাওক এতিয়া মই লাহে লাহে আহি আছোঁ চাইকেলখন পেডেল মাৰি মাৰি, সেয়েহে বন্ধুসকল মনৰ কথাবিলাক ক'লোঁ, এয়া আহি পালোহি দোকান, আহি পাই চাফ চিকুণ কৰি দুডাল জ্বলাই লওঁ বুলি ভাবিলোঁ, বন্ধুসকল খন্তেক সময় পাছতেই আকৌ আপোনালোকক লগ পাম, যিহেতুকে দোকানখন পালোহি যেতিয়া খুব ধুনীয়াকৈ চাফ চিকুণ কৰি লওঁ, এয়া সন্মুখতে আছে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ অফিচটো, আৰু এয়াই দোকান মোৰ চাওক, আৰু দুপৰীয়া ভাত মুঠি ল'ৰাই লৈ আহিলে দোকানলৈকে, সেইটো কাৰণে এয়া ভাত লাহেকৈ খাই বৈ লওঁ, যিহেতুকে কৰ্মস্থানত বহুত দিনৰ মূৰত ভাতসাজ খাবলৈ পাইছোঁ, যিহেতুকে খুব ধুনীয়াকৈ ভাতসাজ খাই লওঁ,
খাই বই লৈ আপোনালোকক আকৌ লগ পাই আছো। মানে বন্ধুসকল, দোকানৰ পৰা আহি পাই গ'লোহি। এতিয়া আহি মই ক'লো না আমাৰ ছোৱালী চুকলো, হেই চুকলো, হেই বুঝিছে নাই, মোবাইল চোৱাত ব্যস্ত, তাই মুঠবত মোবাইল চোৱাত ব্যস্ত, মানে চিপছ খাম বুলি ৰৈ আছে। ইয়া চাওক, আহি চাহকাপ লৈ লৈছোঁ, চাহকাপ খাই লওঁ আৰু লাহেকৈ বাকীখিনি আপোনালোকক দেখাম। আৰু দেখাম মানে কি আৰু, যিহেতুকে আহি ঘৰ পালোঁ, আজি দেওবাৰ, দিনটো যথেষ্ট কষ্ট হয়, সেইটো কাৰণে ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ বুলি ভাবিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায়, মানে কি, ঘৰৰ পৰা দোকানলৈ গ'লোঁ, দোকানৰ পৰা ঘৰ আহি পালোঁ, তাৰ মাজতে কি পাৰোঁ আপোনালোকক দেখাম। যদি ভিডিঅ'টো চাই ভাল পায়, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এতিয়ালৈ বাই।